ওয়েলকাম ব্যাক টু দা ভাগ চিকেন নহয় এবাৰ সো 2018 শেষ হৈ দিয়া 19 স্টার্ট হল আৰু এইটো মোৰ ফার্স্ট ভিডিও আজি এই ভিডিওটো কোনো ধৰণৰ ৰেন্ট নহয় ৰোষ্ট নহয় ভাইন নহয় আজি কৰিম আমি ৰিৱাইণ্ড ইজ ৰিৱাইণ্ড টাইম 2018 টো কেনেকৈ পাৰ কৰিলো আজি সেইটো ডিসকাস কৰিম তাৰ আগত লাষ্ট পিক অফ 2K18 ফার্স্ট পিক অফ 2K19 যদি তোমালোকে এপি ইনষ্টাগ্ৰাম গেলা লাই ময়ো নিজৰটো দি লওঁ 2018ত মই টোটেল 18টা ভিডিও বনালো 12টা মাহ 18টা ভিডিও বহুত কম সো জানুয়ারিত মই দুটা ভিডিও দিলো আর দুইটা ভিডিও এফবি ইউটিউব সবরে রকেট রয়া দিয়ে উইলে তেতিয়াই মই 7 8 9 10000 সাবস্ক্রাইবার ক্রস কইলো আর ভালেকেটা নিজৰ মাইলস্টোনও ক্রিয়েট হল 9 টু 10000 সাবস্ক্রাইবার 24 ঘন্টাৰ ভিতৰতে হৈছিল তাৰপিছত ফেব্রুয়ারিত দুটা ভিডিও দিলো সিজনৰ ফল সিজনৰ ৰিলিজ কৰিলো 10K স্পেশাল কিউএনএ এনাউন্স কৰিলো আৰু তাৰপিছত কেইদিনমান কাৰণে গায়ব হৈ গলো তোমালোকে মন কৈছা নাই নাজানো কিন্তু মই নিজৰ এটা কথা মন কৈছো যে গৰম দিন হোৱাৰ লগে লগে মই ইনএক্টিভ হৈ যাওঁ মানে ভিডিও কমকে দিয়া হৈ যাওঁ আকৌ যেতিয়া ঠাণ্ডা দিন আহি যায় তেতিয়া ভিডিও ৰেগুলাৰ হোৱা ষ্টাৰ্ট হৈ যায় বাৰু মোৰ ৰেগুলাৰ ভিডিওজ মানে উইকলি ভিডিওজ দেই ডেইলি এটা এটা ভিডিও বনাই দিয়া মোৰ এটা মানুহৰ কাৰণে পচিবল নহয় গৰম দিনত ভিডিও বনাবলৈ কষ্টও হয় মই গুৱাহাটীত আছিলোঁ তাৰ গৰম ফেনখন চলাইতো ভিডিও বনাব নোৱাৰি ৰুমটো সব ফালৰ পৰা বন্ধ কৰি ল'ব লাগে যাতে নইজ নাহে মুঠতে বহুত কষ্ট এতিয়া ঘৰত আহিলো ইয়াত গৰম গুৱাহাটীতকে কম গতিকে মই ট্ৰাই কৰিম যে ঠাণ্ডা দিনৰ নিচিনাকে গৰম দিনতো ৰেগুলাৰিটি মেইনটেইন কৰিব পাৰোঁ ফেব্ৰুৱাৰীতে মই মোৰ লগৰ এজনৰ লগত গুৱাহাটী নেশ্যনেল হাইৱে ফালে ওলাই গৈছিলোঁ আৰু তাত আমি এইটো দেখিলোঁ বেলেগ লেভেলৰে চুৱেক তাহাঁতৰ মই নিউ পিজি জইন কৰিলোঁ জু তিনিআলিলৈ আহিলোঁ আৰু য়েছ মোৰ বেডৰ কিনাৰতে চাৰ্জিং পইণ্ট আছিল তিনিটা ইউটিউব কমিউনিটিতে বহু ফেব্ৰুৱাৰীতে পাইছিলোঁ মোৰ এক্সাম ভিডিঅ'টোৰ পৰা এটা ডাইলগ খুব ভাইৰেল হৈছিলে চব কালিৰ পৰা পঢ়িম বুলি পৰীক্ষা আগদিনা পঢ়িবলৈ পেলাই দিছে আৰে হ'বই ন লাচিতৰ দেশৰ মানুহ আমি এক ৰাতিত কাম কৰা গুণ আমাৰ তেজতেই আছে মই ভিডিঅ'টো দিয়াৰ পিছত কেইদিনমান মিম পেজ আৰু গ্ৰুপত খুব ইউজ কৰা দেখিছিলোঁ এই ডাইলগটো এচিভমেণ্ট মাৰ্চত পাপনদাৰ কণ্ট্ৰভাৰ্চিটো হৈছিল সেইটোৰ ওপৰত আৰু কিউ এন এ টু দিলোঁ কিউ এন এ টু 10,000ৰ আছিল বনাওঁতে 15,000 হৈ গ'লহি কিউ এন এ টুৰ পৰা এটা পাৰ্ট তোমালোকে খুব ভাল পাইছিলা আৰু মোক তাৰ ফুল ভাৰ্জন বনাব গৈছিলা এই গানটো মোৰ নহয় গতিকে মই ইয়াৰ ফুল ভাৰ্জন বনাব নোৱাৰোঁ যিখিনি পাৰ্ট বনাম বুলি পাৰ্মিশ্যন লৈছিলোঁ সেইখিনিয়ে বনালোঁ চ' আৰু এটা চেনেলৰ কথা ভাবিছিলোঁ তেতিয়াই অনলি ইংলিছ কিন্তু এতিয়ালৈকে ইমপ্লিমেণ্ট কৰা নহ'ল আৰু গুৱাহাটীত মই কোনখন কলেজত পঢ়িছিলোঁ মাৰ্চতে ৰিভিল কৰিছিলোঁ এপ্ৰিলতো দুটাই ভিডিঅ' দিছিলোঁ আৰু তেতিয়ালৈকে আমি 17,000 ছাবছ ক্ৰছ কৰিছিলোঁ মই যোৰহাট গৈছিলোঁ মোৰ দাদাৰ বিয়াৰ কাৰণে আৰু তাতে মই ফাৰ্ষ্ট মিট আপ কৰিছিলোঁ যোনে যোনে আহিলা চবকে থেংক ইউ যোনে যোনে আহিব নোৱাৰিলা কোনো কথা নাই ইন ফিউচাৰ কেতিয়াবা লগ পাম আৰু যোনে যোনে দেৰিকৈ গম পালা মই নেক্সট টাইম গ'লে আৰু আগতীয়াকৈ জনাই দিম মিট আপ কৰিবলৈ অহা দুজন মানে মূলত প্ৰেংক কৰিব ট্ৰাই কৰিছিলে তোমালোকে মোক চিনি পোৱা কিন্তু মইতো তোমালোকক চিনি নাপাম সেইটোৰে ফাইদা উঠাই মূলত প্ৰেংক কৰিব ট্ৰাই কৰিছিলে কিন্তু নোৱাৰিলে বোলে একো নাই বাপ বাপ পতাহে মেত মোৰ ডিগ্ৰী ফাইনেল এক্সাম আছিল চ' অকল এটা ভিডিঅ' দিয়া হ'ল আমি তেতিয়ালৈকে 18,000 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট কৰিলোঁ ফাৰ্ষ্ট অফিচিয়েল টিভিচি টি চাৰ্ট লঞ্চ কৰিলোঁ পাব্লিক কাৰণে নহয় নিজৰ কাৰণে অকল তোমালোকে বহুতে কিনিব বিচাৰি লওক কিন্তু তেনেকৈ অৰ্ডাৰ লোৱা শ্বিপমেণ্ট কৰাৰ কাৰণে এটা টীম লাগে আৰু মই এতিয়া অকলেই আছোঁ গতিকে সেইটো ভৱিষ্যতলৈ কেতিয়াবা কৰিম টাইমছ অফ ৰিজাল্ট ভিডিঅ'টোত এভেঞ্জাৰ্ছ ইনফিনিটি ৱাৰৰ স্নেপ ইফেক্টটো দিলোঁ 50% মানুহে বুজি পালে কি কৰিলোঁ আৰু 50% মানুহে বুজিয়ে নাপালে কি কৰিলোঁ টাইমবোৰ একদম ক্লিজ হয় Oh my god. I don't feel so good. Irony dekhisa 50-50. জুনত আকৌ দুটা ভিডিঅ' দিলোঁ অভিন ইল্লাৰ কেছটো হ'ল তেওঁলোকৰ আত্মাই যাতে শান্তি আৰু ন্যায় পায় এইটো ভিডিঅ'ৰ ওপৰত বহুতেই ৰিকুৱেষ্ট কৰিলে চ ময়ো হাতৰা মাৰাৰ পিছত বহুত ফালৰ পৰা বহুত ৰিয়েকশ্যন ওলালে মোৰ এক্সপ্ৰেশ্যনবোৰক লৈ মিমছ ওলালে আমি 19,000 আৰু 20,000 ছাবস্ক্ৰাইবাৰ্ছ ক্ৰছ কৰিলোঁ এণ্ড অফক'ৰ্ছ মই 21 বছৰীয়া হ'লোঁ জুলাইত মই অনাৰ্চ লৈ ফাৰ্ষ্ট ক্লাছ গ্ৰেজুৱেশ্যন পাছ কৰিলোঁ ভিডিঅ' এটাই দিয়া হ'ল আৰু তাত এটা চিন আছিল জুলাই 2018 সময় ৰাতি 9টা বাজিছে মই ওলাইছোঁ তিনিচুকীয়াৰ ডেইলি বজাৰ অফিচ মাৰ্কেটলৈ টু মেইনটেইন দ্য বেলেঞ্চ অফ দি ইউনিভাৰ্চ এইটো ক্লাছৰুম নেকি ইমান চাইলেণ্ট কিয় ইজ দিছ এ ক্লাছৰুম পাৰ্ফেক্টলি বেলেঞ্চড এজ অল থিংছ শ্বুড বি ডিচাৰ্টি স্ক্ৰাফ ষ্ট'ৰ ফালৰ পৰা দুটা গিফ্ট পালোঁ মোৰ পিছফালে থকা এই ফ্ৰেমটো আৰু এই পপ বক্সটো থেংক ইউ দিশা আৰু মোৰ চেনেলত 1,000,000 টোটেল ভিউজ ক্ৰছ কৰিলোঁ দিশা আৰু মই মিলি এতিয়া তোমালোকৰ কাৰণে এটা অফাৰ লঞ্চ কৰিছোঁ 25 জানুৱাৰীৰ আগত তোমালোকে ডিচাৰ্টি স্ক্ৰাফ ষ্ট'ৰ বা যিকোনো হেণ্ডমেড প্ৰডাক্ট অৰ্ডাৰ কৰা আৰু
মোৰ কুপন কোড ইউজ কৰা তেন্তে ডিস্কাউণ্ট প্লাছ স্পেচিয়েল গিফ্ট পাবা। কুপন কোডটো হ'ল VEGC2019। প্ৰডাক্ট কিনিবৰ কাৰণে আৰু বেছি ইনফৰমেশ্যন পাবৰ কাৰণে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, চেক কৰিবা। আগষ্টতো দুটা ভিডিঅ' দিলোঁ ডিডিৰ লগত, বহুত দিন পিছত কলাব কৰিলোঁ। নেক্সট কেতিয়া কাৰ লগত কলাব হয়গৈ ভগৱানে জানে। ছেপ্টেম্বৰত একো ভিডিঅ' দিয়া নহ'ল কাৰণ মই ঘৰলৈ আহিম নে গুৱাহাটীতে কণ্টিনিউ কৰিম সেইটো লৈ বহুত টনা আজোৰা হ'ল। আৰু ফাইনেলি মই ঘৰলৈ আহিলোঁ। ঘৰলৈ আহি ফাৰ্ষ্ট মই কুকুৰ পোৱালি এজনী এডপ্ট কৰিলোঁ। নিজৰ হেল্থক লৈ কনচিয়াছ হ'লোঁ আৰু ঘৰতে ৱৰ্কআউট কৰা ষ্টাৰ্ট কৰিলোঁ। অক্টোবৰ 1 তাৰিখে মই ফাইনেলি জিম জইন কৰিলোঁ। সেইদিনা মানডেও আছিল, চ' নতুন ষ্টাৰ্ট ইয়াৰ মানে বহুত ভাল দিন আছিল। ভিডিঅ' জিমৰ ৰিলেটেডে আহিল আৰু মই মি বেণ্ড 3ডাল ল'লোঁ। নৱেম্বৰত ইউটিউবত একো ভিডিঅ' দিয়া নহ'ল, কিন্তু মোৰ ইনষ্টাগ্ৰাম স্কোৱাডে মি বেণ্ডডালৰ ওপৰত এটা ৰিভিউ দিব ক'লে, চ' মই মোৰ ফাৰ্ষ্ট IGTV ভিডিঅ' সেইটোৰ ওপৰতে বনালোঁ। যদি চাব মন আছে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। নৱেম্বৰ লাষ্টৰ ফালে মোৰ ইউটিউব ষ্টৰিজ আনলক হৈ গ'ল আৰু মই তাত ইম্পৰ্টেণ্ট আপডেটছবোৰ দি থাকোঁ, কেতিয়াবা চাব পাৰা। ডিচেম্বৰ অহালৈকে ঠাণ্ডা দিন আহি গ'ল আৰু মই আকৌ এক্টিভ হৈ গ'লোঁ। 3টা ভিডিঅ' সপ্তাহে সপ্তাহে দিলোঁ। এই ভিডিঅ'টো তেতিয়াই দিয়া কথা আছিলে, কিন্তু আমাৰ ঘৰ বনোৱা কামো ষ্টাৰ্ট হ'ল, গতিকে তাৰ দায়িত্ববোৰৰ কাৰণে তেতিয়া বনাব পৰা নগ'ল। তাৰ মাজতে এদিন সময় উলিয়াই ভূপেন হাজৰিকা খেতু আৰু ৰয়িং চাই আহিলোঁগৈ 2 বছৰ মূৰত। য'ত বিদেশৰ মানুহ আহি চাই গৈছে তাত মই তিনিচুকীয়াৰ মানুহটো হৈ পেলাই 2 বছৰ মূৰত গৈছোঁ। বগীবিলো কেতিয়া দেখোগৈ ঠিক নাই। ডিচেম্বৰতে আমাৰ চেনেলৰ 2 বছৰ কমপ্লিট হ'ল আৰু তাৰ লগতে মোৰ ফ্ৰেণ্ড মুকেশ নহয়ো ঘূৰি আহিল ভিডিঅ'ত। অভাৰঅল 2018 মোৰ কাৰণে বহুতেই ভাল গ'ল। এটলিষ্ট মোৰ ৱেইট আগতকে বহুত কমিলে, চ' নো ৰিগ্ৰেটছ। তোমালোকক বহুতকে লগ পালোঁ, ভালেখিনি এক্সপিৰিয়েঞ্চ গোটালোঁ। যোৱা বছৰ মোৰ নিউ ইয়েৰ ৰিজলিউচন আছিল যে ডিজিটেল ইনফ্লুয়েঞ্চাৰ হোৱা আৰু মই ভাবোঁ মই অলপ চলপ ছাকচেছ হ'লোঁ। এই বছৰৰ কাৰণে মোৰ ৰিজলিউচন হ'ব প্ৰত্যেক মাহত মিনিমাম 3টাকৈ কৰি হ'লেও এবছৰত 36টা ভিডিঅ' বনোৱা। দেখা যাওক টাৰ্গেট ফিল আপ হয়নে নহয়। তোমালোকৰ নিউ ইয়েৰ ৰিজলিউচনবোৰ কি মোক তলত কমেণ্ট বক্সত জনাবা। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিবা। চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি চাইডৰ বেলটো বজাই থবা। মোক FB আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবা। আজিৰ কাৰণে ইমানেই, নেক্সট ভিডিঅ' লগ পাম, চাইও নাৰা। নতুন বছৰ বুলি নতুন লগ' ইণ্ট্ৰ আৰু বেনাৰ বনাব লাগিব।